guys, aja itu menutun video aji. Mau gue sana dunia ta monjurot. Saja apa tuh thumbnail saya itu gomel pasti. Hei itu monjurot, banyak manu zuan aro banyak manu gomel apa. Aji mau gue sana hall gusi. Aro hall gusi tuh saya monjurot. Aro hei monjurot tuh banyak mana ho ho no ho ya. Karena ho ho besar pura ini monjurot. Hai, apa nolak maju logo aso. Jadi le bolok, kami aji re video itu aram bohong. পাখিতে পাখি লগাই কুরি বলে মন দুরু গলো ফাইনালি বিশ্বত দেওয়ালে মন্দির ফাইলক ইতা ইয়ার উপরত জাম সাও কিমান চিড়ি আছে ইয়া একদম মানে এ তলৰ পৰা একদম ওপৰ লৈকে উঠি যাব লাগিব এটা উঠি যাম গাইস ব্লক তেতিয়া দে আৰু ওপৰত উঠি এই এনেকুৱা এটা ভি পইণ্ট দেখা পাব এনেকুৱা এটা পৰিবেহৰ মাজত আৰু ইয়াত বান্দৰপুৰ আছে কুমাই ইয়া দেখা পালো এইটো এটা খাৰ গৰু এইটো হৈছে শিৱ বাবাৰ খাৰ গৰু যেতুকে মন্দিৰটো হৈছে মহাদেৱ বাবাৰ অৰ্থাৎ শিৱ বাবাৰ আৰু অৰ্থাৎ এই গৰুটো হৈছে আমাৰ শিৱ বাবাৰ গৰু চাই লওক ৱাও মজা লাগিছে গাইছ নাই গৰুটো হৈছে আমাৰ শিৱ বাবাৰ গৰু সকলোৱে জানে বাৰু আৰু এইফালে আমাৰ ভক্ত এইবোৰ হনুমানৰ ভক্ত ভাল লাগিছে বহুত সঁচাকৈ কৈছোঁ মানে কি ক'ম এইফালে মানে বান্দৰবোৰ আছে আৰু এইফালে আমি এতিয়া ভিতৰত সোমাই যাম একদম মজা লাগিব আৰু এইটো হৈছে গেট এইফালে এনেকৈ আমি ভিতৰত গ'লে সোমাই যাব লাগিব এনেকৈ আহি পেলাই একদম পুৰা ওপৰত মন্দিৰৰ একদম ওপৰত উঠি পেলাই কিবা এটা বেলেগ এটাকে ফিলিংছ আহি গৈছে গাইছ চাই লওক গোটেই ৰাউণ্ডটো দেখাৰ আছে ভালকৈ চাই লওক একদম পুৰা মজা লাগিছে গাইছ আৰু এফালে চাই লওক মন্দিৰটো একদম পুৰা পুৰা মাধৱ মন্দিৰৰ ফিলিংছ আহি গৈছে ইয়াত সঁচাকৈ কৈছোঁ এই মন্দিৰটো যে দেখিছে এই মন্দিৰটো কণী আৰু শিঙি মাগুৰ মাছৰ তেজেৰে এইটো মন্দিৰ সজোৱা হৈছিল সিদ্ধেশ্বৰ দেৱালয় এই মন্দিৰটোৰ নাম হৈছে সিদ্ধেশ্বৰ দেৱালয় সঁচাকৈ কৈছোঁ কিবা এটা বেলেগ এটা মানে ফিলিংছ আহি যায় আৰু এই মন্দিৰটো হৈছে ৰজা মহাৰজাৰ দিনতে মানে উপস্থাপন কৰা মন্দিৰ এইটো বহুত ৰহস্যময় মন্দিৰ হয় এইটো আৰু এই মন্দিৰটো কোনে স্থাপন কৰিছিল জানেনে মানে কোনে উপস্থাপন কৰিছিল ধৰ্মপাল আৰু ৰত্নপাল ৰজা এইটো মন্দিৰ 900 শতিকাৰ অৰ্থাৎ 900 বছৰ আগতে এইটো মন্দিৰ স্থাপিত কৰা হৈছিল আৰু ইয়াৰ মূৰ্তিবিলাক চাওকচোন আপোনালোকে আৰু এই মূৰ্তিবোৰ যে দেখিছে এই মূৰ্তিবোৰত যে তিৰোতাজনী দেখিছে এই তিৰোতাজনী হৈছে মহামায়া মহামায়া যে হাজাৰটা ৰূপ ধাৰণ কৰিছিল এইবোৰে সেই ৰূপবোৰ ইয়াত এনেকৈ সজাই থোৱা হৈছে ধৰ্মপাল আৰু ৰত্নপাল ৰজাই এনেকৈ ইয়াত এনেকৈ উপস্থাপন কৰি এনেকৈ ইয়াত সজাই দিয়া হৈছিল চাই লওক কিমান বছৰ পুৰণি এইবোৰ মূৰ্তি মানে ভাল লাগে গাইজ মানে এনেকৈ ইমান বছৰ পুৰণি বস্তুবোৰ এতিয়াৰ দিনত আমি দেখিলে ভাল লাগে বহুত আৰু এই মন্দিৰটোৰ বাউণ্ডেৰীটো সঁচাকৈ বহুত বেছি ভাল লাগে চাই লওক কিবা এটা ধুনীয়া এটা পৰিৱেশৰ মাজত মানে ভাল লাগে বহুত সঁচাকৈ কৈছোঁ আপোনালোকে এইটো মন্দিৰত আহিলে ইয়াত বান্দৰ বেছি পাব আৰু ইয়াত মানুহৰ লগতে বান্দৰটো মানে বহুত বেছি আছে আই সেইফালে এটা বহি আছে আপোনালোকে দেখিছে নে নাই আই এইটো বহি আছে একদম মানে মোৰ ফালে চাইছে এটাই মানে গাই যিটো চাৱনি দিব নহয় ভয় লাগি যায় আৰু এটা বহি আছে সেইফালে আই সেইটো এটা বহি আছে চাওক আই গছৰ ডালত কি বহি আছে একদম মানে ইফালেও চাই সিফালেও চাই মোৰ ফালেও চাই মই ভয় লাগি যায় বোলে মোবাইলটো লৈ যায় নেকি মানে নিনে বাৰু ইয়াত সেনেকুৱা নহয় বাৰু বান্দৰ বুলি কওঁতে ভগৱানে হয় আৰু এইফালে নামি আহিছে চাই লওক এই চাওক নামি আহিছে চাওক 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 একদম পুৰা আল্টিমেট গাইছ এইটো এটা ভিউ পইণ্ট চাই লওক কিমান এটা ধুনীয়া ভিউ পইণ্ট ইয়াৰ পৰা ৱাও মজা লাগছে এইখিনি চাই লওক আপোনালোকে কিমান ধুনীয়া এটা ভিউ পইণ্ট মানে ইয়াত আপোনালোকে এনেকুৱা একদম পুৰা বহি ল'ব পাৰে বহি পেলাই একদম পুৰা চিপছ চিপছ চাব পাৰে আৰু গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ডো লৈ আহিব পাৰে আৰু গাইছ উল্টি যাব পাৰে কওঁফালে যাতে আৰু ভগৱানে সকলোৰে যাতে মংগল কৰি দিয়ে আপোনালোকৰ কাৰণে সেৱা কৰিছোঁ আৰু মোৰ কাৰণে কৰিছোঁ এতিয়া এই মন্দিৰৰ পৰা ওলালোঁ সিদ্ধেশ্বৰ দেৱালয়ৰ পৰা এই মন্দিৰটো আছে শুৱালকুছিত বহুত বেছি ভাল লাগিল ইয়াতে আপোনালোকক মই ডিস্ক্ৰিপশ্যনত এড্ৰেছটো দি দিম যদি আপোনালোকে আহিব বিচাৰে আহিব পাৰে আৰু যদি আজি ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবা নতুনকৈও আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তই যদি ইমানেই আছিল বাই বাই